হেল্ল' মোৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে। বহুত দিনৰ মূৰত ভিডিঅ'লৈ আহিছোঁ। উইণ্টাৰ ছিজনৰ ফুলবোৰ সাজু হ'ল, তাকে দেখুৱাবলৈ আপোনালোকৰ মাজত এই ভিডিঅ'টো লৈ আহিছোঁ। হাই গাইজ, আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ লৈছোঁ, আপোনালোকে চাব বুলি আশা কৰিছোঁ। আহক চাওঁ এতিয়া কি কি ফুল ৰুব লাগে তাকে আপোনালোকক ক'ব লৈছোঁ। ময়ো সাজু হৈ উঠিছোঁ উইণ্টাৰ কাৰণে, আৰু দুই এটা ৰুইছোঁ নিজৰ বাবে আৰু বিক্ৰীৰ বাবেও আপোনালোকৰ কাৰণেও ৰাখিছোঁ। আপোনালোকে চাব ভিডিঅ'টোত কি কি ফুল পাব। বৰ্তমান মই আপোনালোকক অতি সোনকালে দেখুৱাই দিওঁ চুটি চুটি কৰি, ভিডিঅ' বেছি দীঘল নকৰোঁ। এয়া হৈছে ইন্দ্ৰমালতী, এনেদৰে সাজু হৈ উঠিছে। এয়া ইন্দ্ৰমালতী, আৰু আছে এইটো হৈছে পেট্ৰা ভলুবিলছ। বহুতে সুধি আছিলে লাগে বুলি, ইয়াৰ ইন্দ্ৰমালতীবিলাক ইয়াৰ কলি পৰিছে কিছুমান, আপোনালোকে ল'ব পাৰে। আৰু কি দেখুৱাম আপোনালোকক, অকণমান পুলিবিলাক দেখুৱাই দিওঁ। এয়া এইবিলাক মেৰিগ'ল্ড ফ্লাৱাৰ, ইনকা, যাক ইনকা বুলি কয়। এনেধৰণৰ প্লেটত থাকিলে পুলিবিলাক ৰুবলৈ ভাল হয়, আৰু এটাও পুলি আপোনাৰ নষ্ট নহয়। মই আপোনাক এটা উভালি দেখাম, দেখিছে এয়া শিপা, দেখিছে কিমান সুন্দৰ, আৰু বহুত দূৰলৈকে এনেদৰে লৈ যাব পৰা যায়। এয়া শিপাটো দেখিছে, বহুত দূৰলৈকে এনেদৰে লৈ যাব পাৰে। আপোনালোকে এনেদৰে পঠিয়াই দিব পৰা যায়, যদি কাৰোবাক লাগে ক'ব, দূৰণিবতীয়াসকলে প্লেটতো পঠিয়াব পৰা যায়, আৰু এনেদৰেও আপোনালোকে লৈ যাব পাৰিব। এনেকৈ উঠাই লৈ যাব পাৰে বহুত দূৰলৈকে। পানী দিবলৈ আছে আজি। আৰু এয়া হৈছে এইখিনি ইন্দ্ৰমালতী, এইখিনি স্ন' ভেৰাইটি ইন্দ্ৰমালতীবিলাক, স্ন' ভেৰাইটি ইন্দ্ৰমালতী, এইবোৰ গ্লোডিয়াছ, দেখিছে ইয়াৰ ওলাই গ'ল পূৰা পাত, ওলাই গৈছে শিপা পাত চব ওলালে ইয়াৰ, খুব সুন্দৰ হৈ গ'ল। এইবোৰ শিপা আৰু পাত চব ওলাই গ'ল, আপোনালোকক দেখুৱাই দিম এতিয়া। পাত শিপাটো পূৰা ওলাই গ'ল ইয়াৰ, খুব সুন্দৰ, ইমান ধুনীয়া, চাওকচোন। বাৰীখন কালি চাফা কৰিবৰ কাৰণে মানুহ লগালোঁ, আৰু আজি অকণমান চাফা চাফা লাগিছে। এয়া বাৰী চাফা কৰালোঁ কালি। এইটো ৰেড কালাৰ মেণ্ডেভিলা দেখিছে, ইমান সুন্দৰভাৱে ফুলিছে। এইটো ৰেড মেণ্ডেভিলাটো দেখিছে, বিৰাট ধুনীয়া। এয়া ৰেড মেণ্ডেভিলা, ইমান মৰম লাগিছে। এইবিলাক ইন্দ্ৰমালতী, বহুত দিনৰ মূৰত বাৰীখন আজি অকণমান চাফা লাগিছে। চাফা যদি নহয় তেতিয়াহ'লে আপোনালোকক দেখুৱাইও ভাল নালাগে। ফুল এতিয়া খুব সুন্দৰভাৱে ফুলে, এইটো ছিজনত ইমান সুন্দৰকৈ ফুলিছে, দেখিছে ফুলৰ বাৰীটো, বিৰাটে ইমান সুন্দৰ, ধুনীয়া। একদম কেইবাটাও ভেৰাইটি পইণ্টচিটি আপোনালোকে পাব। এইবোৰ হৈছে ভিনকা, ফাৰ্ষ্ট লাভ, এইবোৰ চেলভিয়া পুলি, এইখিনি পিটনীয়া পুলি, এইটো গাইজনীয়া, এয়া পিটনীয়া পুলিবিলাক, এইবোৰ ডাঙৰ ডাঙৰ হৈছে। এইটো হৈছে ডগ ফ্লাৱাৰ, এইখিনি ৰ'দ পৰিছে কাৰণে ভালদৰে ওলোৱা নাই। এইবাৰ দেখিছে ইমানেই ধুনীয়া ফুলিছে, এটা টাবত আছে, আৰু ফুলটো চক, এয়া হৈছে মধুমালতী, বিৰাট ধুনীয়া। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, বেছি দীঘল নকৈ আপোনালোকে আমনি পায় সেয়া মই জানো। ধৈৰ্য সহকাৰে যিখিনি দেখুৱালোঁ তাকে চাব বুলি মই আশা কৰিছোঁ। আৰু ছিজন ফুল আপোনালোকে ল'বলৈ আহিব, পাব খুব সুন্দৰ ধুনীয়া ফুল। শীতকালীন ফুলৰ বাবে আপোনালোকে নিশ্চয় সাজু হৈছে আৰু ল'বলৈ আহিব বুলি আশা কৰিলোঁ। আজিলৈ আহোঁ, পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ।